নমস্কার, মোৰ নাম শ্ৰীমতী পাপুলি কোঁৱৰ ডেকা। মই গোলাঘাট বৰপথাৰ পৰা আহিছিলোঁ। ছেপ্টেম্বৰ মাহৰ 24 তাৰিখে আহিছিলোঁ। যোৱা 5 বছৰ ধৰি পিনে মোৰ মানুহজনৰ মানে ভৰিটো হেৰি ভাল হৈছিলে। গা হৈ পিনি মানে চবেই উলিয়াই দিলে, ওচৰৰ মানুহবিলাকেও পানীখিনি খাই আমাৰ ঘৰৰ পৰা মচু মানুহ। তাৰপিছতে ইহঁতক মানে ক'লে আৰু বোলে ইহঁতৰ ঘৰৰ মানুহজনৰ কেঞ্চাৰ হৈছে, তহঁতে পানীখিনি নাখাবি, খালে মানে তহঁতলৈও উচৰি যাব। তাৰপিছতে মই তেনেকে কোৱা শুনি মানে মই খুব কান্দিছিলোঁ। এতিয়া তাৰপিছতে কান্দি পিনি মোৰ মানে হাৰ্টৰ প্ৰব্লেমৰ নিচিনা হ'ল। তাৰপিছতে মই গুৰু দিছিলোঁ, মই এতিয়া এনেই মোবাইলটো টিপি আছিলোঁ, টিপি থাকোঁতে তেওঁ দেখিছিলোঁ, দেখি পিনে কৈছোঁ, ৰাতি কৈছোঁ, মই বোলো হেৰি কৰা এই এনেকে এনেকে দেখিছোঁ, মোবাইলত দেখিছোঁ, গৈ আহিমগৈ ঘৰলৈ। তাৰপিছত তেওঁ ক'লে তোমাৰ কথা তুমি জল্দি এতিয়া মই সকলোকে খালি ভাল হ'বলৈ মন কৰোঁ, খালি ছোৱালী যদি আছে যায় তিনি বছৰ আছে, মইতো তুমি মানুহবিলাক মৰিব লাগিব নোৱাৰোঁ। তাৰপিছতে আহিলোঁ, অহাৰ পিছতে তেওঁ পানী লগালো, তেওঁ মানে ইয়াৰ পৰা গৈ পিনি ৰাতিলৈ দেখিছে মানে বগাকৈ এজন আহিছে, বোলে ভৰিটো একদম ভৰিটো খুলি থাকে তাৰমানে তোমাৰ ইয়াৰ পৰা যাওঁতে গোন্ধাই গৈছেগৈ গেলা গেলা, গাড়ীত মানে গোন্ধ পাইছে। তাৰপিছতে তেওঁক ক'লোঁ, মই বোলো যেতিয়া প্ৰভুজন ওচৰলৈ গৈছোঁ যেতিয়া ইও ভাল হ'বই লাগিব, মই ইমান পাপি নহয় নহয়, মইতো কাৰো ভাই খাই থোৱা নাই, কাকো মই বেয়া কৰ কাম কৰা নাই, বেয়াকৈ কোৱাও নাই, গতিকে ভালটো হ'বই লাগিব। তেওঁ মানে তেল পানী দিয়াৰ লগে লগে ভৰিটো একসপ্তাহ ভিতৰত আপোনালোকে বিশ্বাস কৰক, তেওঁ ভৰিটো ভাল হৈ গৈছে, একদম ভৰিটো মানে ইমানেই ধুনীয়াকৈ শুকাইছে। মই কি কৰে ধন্যবাদ মানে মই নিজেই গম নাপাওঁ। মই মানে কেৱল মই এনেকুৱা কথা ভাবোঁ, মই এই গুৰুক লগ পাম, মই তেওঁৰ চৰণত ধৰি মানে একদম আশীৰ্বাদ লওঁ, মই খুব মানে একদম মানে হেৰি কৰি আহিছোঁ। মোৰ তাৰপিছতে হাৰ্টৰ প্ৰব্লেম হৈ গৈছিলে, হাৰ্টৰ প্ৰব্লেম মই এতিয়া মানে কি ৰাতি 12টা বজাত যদি কোনোবা এজনী মই নহয় মই পাপুলি আহিবলৈ যাওঁ, মই গুচি যাব পাৰোঁ। আগতে মই দৰ্জাখন খুটুম কৰিয়েই মানে মই থাকিব নোৱাৰো যাওঁ ভয়ত, এনেকুৱা অৱস্থা হৈছিলে। ধন্যবাদ।